कमलपुर मंडलत और सको आम पवित्र बर्षिले प्रांगण आम बहि संकल्प लैसो 40,000 जी भोट आम कमलपुर मंडल आए तार भर आम 35,000 भोट कमलपुरे यार दिम आज संकल्प लैसो और युव प्रजन्म सकुए संकल्प लैसे जे आम अंचल थका जिमान अभाव आसे सको अभाव आम पर्यक्रमे सम्पूर्ण करम और कॉग्रेस मुक्त एन भारत गढ़ार आम सपन देखी सूर्य ग्रहण আসলতে কংগ্রেসের গ্রহণ কেতিয়াবা লাগিছে কংগ্রেসের সদায় গ্রহণ চলি আছে আপনি দেখিছে ইয়াত প্রায় মানুহ কংগ্রেসের পৰা নহয় গল আনকি কিছুৰ হতো কংগ্রেসের পৰা আহি বিজেপি যোগদান কৰিছে যত লিডারে যোগদান কৰিছে তাত আৰু বাকী বিলাক কবলগীয়া কি আছে এখানে গ্রহণ কংগ্রেসের আরম্ভ হৈ গৈছে বহু দিনৰ পৰা কংগ্রেসের গ্রহণ লাগিছে খুদ ভূপেন বৰা ডাঙৰিয়াই নিজে আগ্রাসনত পৰিছে মুকলি আকাশৰ তলত সভা পাতিছে ভাল লাগিছে এটা ঘৰুৱা ভাৰত আখনি কৰিছোঁ সবেই কৈছে যে আমি মাটিত বহি কৰিম আজি পেণ্ডেলতো আমি মাটিত বহিছোঁ আৰু এই পৰম্পৰাই আমি ৰাখিম কমলপুৰ মণ্ডলত আৰু সকলোৱে আমি পবিত্ৰ বৰ্ষিলৈ প্ৰাংগণত আমি বহি সংকল্প লৈছোঁ 40,000 যি ভোট আমাৰ কমলপুৰ মণ্ডলত আছে তাৰে ভিতৰত আমি 35,000 ভোট কমলপুৰে এবাৰ দিম বুলি আজি আমি সংকল্প লৈছোঁ আৰু যুৱ প্ৰজন্মই সকলোৱে সংকল্প লৈছে যে আমাৰ অঞ্চলত থকা যিমান অভাৱ আছে সকলো অভাৱ আমি পৰ্যায়ক্ৰমে সম্পূৰ্ণ কৰিম আৰু কংগ্ৰেছ মুক্ত এখন ভাৰত গঢ়াৰ আমি সপোন দেখিছোঁ আচলতে কংগ্ৰেছৰ গ্ৰহণ কেতিয়াবা লাগিছে কংগ্ৰেছৰ সদায় গ্ৰহণ চলি আছে আপুনি দেখিছে ইয়াত প্ৰায় মানুহ কংগ্ৰেছৰ পৰা নহয় গ'ল আনকি কিছুৰ হতো কংগ্ৰেছৰ পৰা আহি বিজেপি যোগদান কৰিছে যত লিডাৰে যোগদান কৰিছে তাত আৰু বাকীবিলাকক ক'বলগীয়া কি আছে সেইকাৰণে গ্ৰহণ কংগ্ৰেছৰ আৰম্ভ হৈ গৈছে বহু দিনৰ পৰা কংগ্ৰেছৰ গ্ৰহণ লাগিছে খুদ ভূপেন বৰা ডাঙৰিয়াই নিজে আগ্ৰাসনত পৰিছে মুকলি আকাশৰ তলত সভা পাতিছে ভাল লাগিছে এটা ঘৰুৱা ভাৰত আখনি কৰিছোঁ সবেই কৈছে যে আমি মাটিত বহি কৰিম আজি পেণ্ডেলতো আমি মাটিত বহিছোঁ আৰু এই পৰম্পৰাই আমি ৰাখিম কমলপুৰ মণ্ডলত আৰু সকলোৱে আমি পবিত্ৰ বৰ্ষিলৈ প্ৰাংগণত আমি বহি সংকল্প লৈছোঁ 40,000 যি ভোট আমাৰ কমলপুৰ মণ্ডলত আছে তাৰে ভিতৰত আমি 35,000 ভোট কমলপুৰে এবাৰ দিম বুলি আজি আমি সংকল্প লৈছোঁ আৰু যুৱ প্ৰজন্মই সকলোৱে সংকল্প লৈছে যে আমাৰ অঞ্চলত থকা যিমান অভাৱ আছে সকলো অভাৱ আমি পৰ্যায়ক্ৰমে সম্পূৰ্ণ কৰিম আৰু কংগ্ৰেছ মুক্ত এখন ভাৰত গঢ়াৰ আমি সপোন দেখিছোঁ আচলতে কংগ্ৰেছৰ গ্ৰহণ কেতিয়াবা লাগিছে কংগ্ৰেছৰ সদায় গ্ৰহণ চলি আছে আপুনি দেখিছে ইয়াত প্ৰায় মানুহ কংগ্ৰেছৰ পৰা নহয় গ'ল আনকি কিছুৰ হতো কংগ্ৰেছৰ পৰা আহি বিজেপি যোগদান কৰিছে যত লিডাৰে যোগদান কৰিছে তাত আৰু বাকীবিলাকক ক'বলগীয়া কি আছে সেইকাৰণে গ্ৰহণ কংগ্ৰেছৰ আৰম্ভ হৈ গৈছে বহু দিনৰ পৰা কংগ্ৰেছৰ গ্ৰহণ লাগিছে খুদ ভূপেন বৰা ডাঙৰিয়াই নিজে আগ্ৰাসনত পৰিছে মুকলি আকাশৰ তলত সভা পাতিছে ভাল লাগিছে এটা ঘৰুৱা ভাৰত আখনি কৰিছোঁ সবেই কৈছে যে আমি মাটিত বহি কৰিম আজি পেণ্ডেলতো আমি মাটিত বহিছোঁ আৰু এই পৰম্পৰাই আমি ৰাখিম